নমস্কাৰ বন্ধুসকল, মই প্ৰীতিয়ে মোৰ চেনেলৰ নতুন এটা ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আজি বনাবলৈ লৈছোঁ বেলকিথাণ্ডাই। এতিয়া গৰম বহুত পৰিছে আৰু গৰমত পেটটো ঠাণ্ডা ৰাখিবলৈ বেল খাব লাগে, সেইকাৰণে বনাবলৈ লৈছোঁ বেলৰ এটা ঠাণ্ডাই। আৰু বেলৰ ঠাণ্ডাই বনাবলৈ লাগিব আমাক বেল। এয়া বেল এটা কাটি লৈছোঁ আৰু তাৰপিছত ল'ব লাগিব এখন চাকনি আৰু এটা বাতি। আৰু এই চাকনিখনত আমি এই বেলখিনি উলিয়াই ল'ম। তাৰপিছত তাৰ পৰা আমি গুটি গুচাই ল'ব লাগিব আৰু সেইটো কাৰণে আমি প্ৰথম চাকনিখনত এই চামুচৰ সহায়ত বেলৰ পাল্পখিনি আমি তাত চাকনিখনত দি পেলাই আমি গুটিখিনি চেকি ল'ব লাগিব। এয়া চাই থাককচোন মই কেনেকৈ কৰিছোঁ। গোটেই বেলৰ পাল্পখিনি চাকনিখনলৈ উলিয়াই লোৱাৰ পিছত আমি অলপ অলপকৈ তাৰ ওপৰতে পানী দি পেলাই এনেকৈ মঠি যাব লাগিব। দেখাই যোৱা নিচিনাকৈ মঠি গ'লেই হ'ল, নহ'লে বেলৰ পাল্পখিনি অকণমান আঠা টাইপ থাকে যে আৰু তাতে আঁহ থাকে, সেইকাৰণে পটককৈ এৰাই নাযাব, চাকিব নোৱাৰিব। সেইকাৰণে অকণমান পানী দি ল'লে কোমল হৈ যাব আৰু তেতিয়া পাল্পখিনি তললৈ ওলাই যাব আৰু ওপৰত গুটি আৰু আঁহ অংশখিনি থাকি যাব। এনেকৈ কৰি ল'লেই হ'ল। লাহে এই পাল্পখিনি তললৈ পৰি গ'ল আৰু ওপৰত অকল গুটি আৰু আঁহ অংশখিনি থাকি গ'ল। এইখিনি আমাক নালাগে, এইখিনি আঁতৰাই আমি পাল্পখিনি ল'ম। এয়া চাওক, এইখিনি থাকি গ'ল। এতিয়া এটা আমাক মিক্সাৰ ব্লেণ্ডাৰ লাগিব আৰু তাতে আমি বেলৰ পাল্প অলপ দি দিম। মই ডাঙৰ চামুচেৰে 6 টেবুল স্পুন ইয়াতে বেলৰ পাল্প দি দিছোঁ। এয়া চাই লওকচোন। এতিয়া ইয়াত আমি দিম 1 গিলাচ গাখীৰ। গৰু গাখীৰ আগতে উতলাই ঠাণ্ডা কৰি থোৱা আছে, এয়া মই ইয়াতে এতিয়া ব্লেণ্ডাৰটোলৈ ঢালি দিম। 1 টেবুল স্পুন মই ইয়াতে চুগাৰ লৈছোঁ। তাৰপিছত লৈছোঁ মই আইচকিউব 2 ডখৰ। এয়া ড্ৰাই ফ্ৰুটছ লৈছোঁ মই 4টা কাজু, বেলেগো ল'ব পাৰে, এলমণ্ডো ল'ব পাৰে। আৰু লৈছোঁ মই ড্ৰাই ৰোজ পেটেল অলপমান। এতিয়া মই এই ব্লেণ্ডাৰটোৱে ভালকৈ ব্লেণ্ড কৰি ল'ম। এতিয়া মই লৈছোঁ এটা ডাঙৰ চিচাৰ গ্লাছ আৰু ইয়াতে মই এই ব্লেণ্ড কৰি লোৱা বেলৰ ঠাণ্ডাইখিনি ইয়াতে দি দিম। এয়া চাওক, ইমান ধুনীয়া কালাৰ হৈছে, বিৰাট টেষ্টি হয় খাবলৈ। এইয়া আমাৰ বেলকিথাণ্ডাই ৰেডি হৈ গ'ল। ওপৰত গাৰ্নিচিঙৰ কাৰণে মই অলপ কাজু আৰু এলমণ্ড কাটি লৈছিলোঁ, সেয়া দি দিছোঁ, আৰু অলপ ড্ৰাই ৰোজ পেটেল আৰু অলপ দি দিছোঁ। দেখিবলৈ খুব ধুনীয়া লাগে, নহয় জানো? আৰু অলপ পুদিনা পাত দি পেলাই সজাই দিছোঁ। এয়া চাওক, বিৰাট ধুনীয়া হয় দেখিবলৈ, আৰু যিমান ধুনীয়া দেখিছে তাতকৈ খাবলৈ আৰু বেছি টেষ্টি হয়। ফ্ৰেছ বেল আৰু ঘৰৰ গাখীৰ এবাৰ বনাই খাই চাবচোন কেনেকুৱা পালে জনাব। আৰু আলহী আহিলেও বনাই খোৱাবলৈ নাপাহৰিব, কিন্তু আলহীয়েতো খাই বিৰাট ভাল পাব, এবাৰ খুৱাই চাবচোন। আৰু যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে কি কৰিব, লাইক এটা কৰি দিব আৰু চেনেলটো যিসকল নতুন দৰ্শকে চাই আছে ছাবস্ক্ৰাইব কৰি ল'ব আৰু ওচৰতে থকা বেল আইকনটো ক্লিক কৰি দিব। আৰু যদি ভিডিঅ'টো চাই ভাল পালে শ্বেয়াৰো কৰি দিব।
তেতিয়া হলে আজিলৈ আহো বন্ধুসকল নতুন এটা ভিডিওত পুনৰ লগ পাম ধন্যবাদ।